Hello students, আজি আমি lesson 3 2 নং প্ৰশ্নটো আলোচনা কৰিম। 2 নং প্ৰশ্নত দিয়া আছে The picture that you saw is the picture of jungle. আমাৰ এই পাঠটোৰ আৰম্ভণিত এটা ছবি দিয়া আছিলে, হেতু জংগলৰ ছবি আৰু তাত চোৱা ঢেৰ জন্তু আছে। ইয়াত আমাক কৈছে প্ৰশ্নটোত listen to this. ইয়াত কেইটামান বাক্য দিয়া আছে, তোমালোকক সেই বাক্যকেইটা শুনিব কৈছে, মন দি শুনিবা সবে। Many animals live together in a jungle. A large number of trees also grow here. Tall trees and short trees grow closely together. Animals in a jungle can move about freely. We see most of these animals in a zoo and not in our homes. ইয়াত তোমালোকক কৈছে এখন হাবিত ঢেৰ জীৱ-জন্তু একেলগত থাকে আৰু হাবিত ঢেৰ গছ-গছনিও থাকে আৰু সৰু গছ ডাঙৰ গছ গোটেইখিনি ওচৰে-পাজৰে থাকে আৰু জন্তুবোৰ নিজৰ ইচ্ছামতে হাবিখনত ঘূৰি ফুৰিব পাৰে আৰু এই জন্তুকেইটা ছবিত থকা জন্তুকেইটা আমি প্ৰায়ভাগ চিৰিয়াখানাত দেখো আৰু সিহঁতি আমাৰ ঘৰত নাথাকে। বুজি পাইছনে সবে? তাৰ পিছত চোৱা ইয়াত দিয়া আছে Let's talk to learn more about these animals. ইয়াত আমাক কৈছে ছবিখনত থকা জীৱ-জন্তুৰ বিষয়ে আমি আৰু কথা পাতো ব'লা আৰু জানো সিহঁতৰ বিষয়ে। A. The lion has a thick mane. এই বাক্যটো মন কৰিবা, ইয়াত লায়ন মানে সিংহ, thick মানে দাঁত আৰু mane মানে কেশ বা চুলি। ইয়াত কৈছে সিংহৰ মুখত দাঁত চুলি আছে। B. The elephant has a trunk. ইয়াত elephant মানে হাতী আৰু trunk মানে শুৰ। এই বাক্যটোত কৈছে হাতীৰ শুৰ আছে। C. The rhino has a horn. ইয়াত rhino মানে গড় আৰু horn মানে শিং। এই বাক্যটোত কৈছে গড়ৰ শিং আছে। D. The giraffe has a long neck. neck মানে ডিঙি। এই বাক্যটোত কৈছে জিৰাফৰ দীঘল ডিঙি আছে। E. A crocodile has a long tail. ইয়াত crocodile মানে ঘৰিয়াল, long মানে দীঘল আৰু tail মানে নেজ। এই বাক্যটোত কৈছে ঘৰিয়ালৰ দীঘল নেজ আছে। এতিয়া আমি ছবিকেইটা চাই আকৌ পঢ়ো আহা, আমি কি শিকিলো ইয়াত। The lion has a thick mane. The elephant has a trunk. The rhino has a horn. The giraffe has a long neck. The crocodile has a long tail. ছবিকেইটা আকৌ ভালকে চোৱা। ইয়াত চোৱা সিংহৰ দাঁত চুলি আছে মুখত, হাতীৰ শুৰ আছে আৰু গড়ৰ শিং আছে। জিৰাফৰ দীঘল ডিঙি আছে আৰু ঘৰিয়ালৰ দীঘল নেজ আছে। ঠিক আছে, সবে বুজি পাইছানে? এইদৰে তোমালোকে এইখিনি পঢ়িবা আৰু গোটেইখিনি নিজৰ বহীত লিখি মোক দেখাবা। ঠিক আছে, আজিলৈ ইমানে, ধন্যবাদ।